नमस्कार बंधु बान्धवी स्वागत जानलोक आम चेनेल हेपी फेमिली सुजाता हृदय मैं सुजाता आज कौन रेसिपी भिडिओ ला ना आज अलग व्यतिक्रमी कि व्यतिक्रमी तक देखुम बार मैं अपना এই ভিডিওটি করা কেইদিনমান হল শাওনৰ শেষৰ সোমবাৰটিত এই ভিডিওটি করা হৈছিল আখৰ শাওনৰ মাহটো যেহেতু পবিত্ৰ মাহ সেই গতিকে আমাৰ ঘৰত নারায়ণ পূজা এভাগে পতা হৈছিল আৰু কাখতে শিৱ মন্দিৰটোত আমি খৰাই এভাগে দিছিলোঁ তাৰে কিছু দৃশ্যাংশ আৰু ভিডিও আপোনালোকৰ মাজলৈ বুলি লৈ আনিলোঁ ব্লগ এতিয়া দেখোঁ এটা আৰু মই ৰেডি ঘৰত যাবলৈ এয়া আমি মন্দিৰত শিৱ মন্দিৰটোত মই বেটা আৰু বেটাৰ দেউতাক আমি তিনিও শৰাই ভাগি দিবলৈ গৈছিলোঁ শিৱ মন্দিৰত আৰু এয়া বেটা আৰু দেউতাক মন্দিৰত সেৱা কৰি উঠাৰ পিছত কিছু দৃশ্যাংশ এয়া বেটা অকলে মন্দিৰত বহি আছিল এই মন্দিৰটো এওঁ আৰু এওঁ কেইজনমান বন্ধুৱে মিলি বনোৱা মন্দিৰ হয় এই মন্দিৰটো যদিও সৰু এই মন্দিৰটো বহুত মাহাত্ম্য আছে এয়া কাষতে এজোপা মধুৰিআমৰ গছ মই ফটো তুলি লৈছিলোঁ এয়া মোৰ লগত যা দুই নম্বৰ যা আৰু এয়া বেটা আৰু লগত মই এয়া হৈছে আমাৰ ঘৰৰ কিছু দৃশ্য এয়া হৈছে নিমৰ গছ মোমাই তামুলী গছ আৰু এয়া ধূনা গছ আৰু লগতে এয়া আমাৰ আইচক্ৰীমৰ গাড়ী আছে উঠি যোৱা চিৰি ওপৰত উঠি যোৱা চিৰি এয়া বেটা আৰু দেউতাক মন্দিৰৰ পৰা অহাৰ পিছত কিছু আনন্দৰ মুহূৰ্ত এয়া কাষতে ময়ো আহি ফটো একপি তুলি ল'লোঁ বেটা দেউতাকক কান্ধৰ ওপৰত এয়া পূজা চলি আছে আমাৰ ঘৰত নাৰায়ণ পূজা শাওনৰ যিহেতু শেষৰ সোমবাৰ সেই গতিকে পূজা এভাগেই ব'লকচোন এতিয়া যলৈ যাওঁ পুৰোহিতৰ লগত দেউতাও মন্ত্ৰপাঠ কৰি আছে দেউতায়ো মন্ত্ৰপাঠ একেলগে কৰি যাই আছে পুৰোহিতৰ লগত এয়া হৈছে দেউতা চুফাত নাহৰ পঢ়ি আছে নাহৰ চুফাতে বহে লগত তাৰ লগত পিঠিত আছে পাৰ এয়া মোৰ দুই নম্বৰত যাওঁ এয়া নাহৰ এয়া মাৰ অপাৰেশ্যন এটা হৈ গৈছে যাৰ বাবে মা বহিব পৰা নাই দি থাকোঁতে একেলগে আমাৰ লগত বাংকুৱেও উৰুলি দিছিল বাংকু হৈছে আমাৰ ঘৰতে থকা কুকুৰ বাংকু বাহু প্ৰিন্স আৰু জিগু আমাৰ ঘৰৰে সদস্য চাৰিওটা কুকুৰ আৰু লগতে নাহৰো আমাৰ ঘৰৰ সদস্য আৰু জান এয়া হৈছে পাৰ কেতিয়াবা বাৰু দেখুৱাম আপোনালোকক এয়া ধূনা দিছিলোঁ আমি এয়া ধূনা খুবেই ভাল লাগে এনেদৰে দিয়া দিলে পূজা দৃশ্যাংশ দেখুওৱা হ'ল এয়া হৈছে খাদ্য এয়া দালি এয়া হৈছে তৰকাৰী আৰু এয়া পায়স মোৰ দেউৰে বনাই আছিল দুই নম্বৰ দেউজনে বনাই আছিল খাবলৈ বিৰাটে সোৱাদ হৈছিল এয়া চেনি দিয়া হৈছিল আৰু এয়া কল এয়া বেটা আৰু দেউতাই বেটাইও হাত জোৰ কৰিছিল ময়ো বহিছিলোঁ
এয়া মন্ত্র পাঠ কৰি থকা হৈছে। বেটা এবাৰ মোৰ কোচত আহে আৰু এবাৰ দেউতাকৰ কোচত, তেনেদৰে থাকিলে মন্ত্র আমি শরীর সামগ্রী যত ভান্ডারতে লইয়া চিন্নি যে করিল সাধু আনন্দিত হইয়া সকলে প্রসাদ আনিল। এয়া নারায়ণ পূজার ভোগ হয়ে গেল আমার, আৰু এয়া চাকি এগছি জ্বলাই থোৱা হৈছে, আৰু এয়া পূজাৰ কিছু দৃশ্যাংশ। এয়া প্ৰসাদ, লগতে ভোগ আৰু লগতে মিঠাই। আৰু আজি ভিডিঅ'টি চাই ভাল পালে আপোনালোকে লাইক এটা কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু যদিহে আপুনি মোৰ চেনেলটো নতুন, তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব। আজিলৈ ইমানতে সামৰিলোঁ, ধন্যবাদ।